হেরেছ তো আমার কথার শেষ, প্লিজ বসাও। পরিবেশটা আপনাদের চাওক না কি নষ্ট হয়ে গেছে। চাওক আপনার কৈছিল নয় আমার পরিবেশ এ ধ্বংস হওয়ার চিহ্নত, চাওক বানপানী উঠিছে। হেরেছ তো এইটো হয়েছে সেইটো রাস্তা, যেটো রাস্তাত আমার সাংখেরি এমস তৈয়ার হব। তো হে মেরে দোস্ত বুজুর্গ, কেসে হব ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। বহু দিনের মূলত আপনাদের ভিডিও লৈ আহিব পৰা নাছিলোঁ, ইমান দিন আপোনালোকলৈ এতিয়া ভিডিও লৈ আহিছোঁ, তেতিয়ালৈকে চৰি। আৰু আজি ভিডিঅ'টো এনেকুৱা হ'ব, আমাৰ ইয়াতে বহুত মাটি পেলাইছে, আপোনালোকক দেখাই আছোঁ, আপোনালোকে চাওক এইবিলাকে মাটি, এইবিলাক কি হৈছে, এইবিলাক মাটি তাৰমানে আমাৰ ইয়াতে পথাৰ আছিল, পথাৰখন তাৰমানে মাটি পুতি পুতি নোহোৱা কৰিলে, আৰু আমাৰ পাহাৰো বহুত এখন আছিল, সেইখন পাহাৰো নষ্ট কৰি পেলালে, আৰু বহুতো ইয়াত ঘৰাখনীয়াৰ সৃষ্টি হ'ব আৰু আগলৈ বহুত বিপদৰ সৃষ্টি হ'ব। তো আপোনালোকক সেইবিলাক জাষ্ট এটা মেছেজ দিবলৈ চেষ্টা কৰিছোঁ। তো বোলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো এইবিলাকে হৈছে চাওক, আপোনালোকে চাওক যিবিলাক মাটি পেলাইছে সেইবিলাক মাটিত আপোনালোকে দেখ চাব পাৰে একদম কাৰখানাবিলাক তৈয়াৰ হৈ গৈছে, আৰু সেই কাৰখানাবিলাক চেপি চেপি আহি আছে, আৰু এটা সময়ত এই গোটেই পথাৰখনে কাৰখানাৰ সৃষ্টি হৈ যাব। আপোনালোক কৈছোঁ শুনক, আপোনালোকৰ মাটিবিলাক আপোনালোকে এনেকৈ নষ্ট নকৰিব। আপোনালোকে মাটিবিলাক কি কৰিছে, এনেকৈ পেলাই তাৰ ওপৰত কাৰখানা তৈয়াৰ কৰিছে, কি লাভ হ'ব, আমাৰ পৰিৱেশটো আপোনালোকে নষ্ট কৰি আছে। তো এনেদৰে মাটি পেলোৱাৰ ফলত আমাৰ পৰিৱেশটো চাৰিওফালে নষ্ট হৈ গৈছে, আৰু সকলোফালে অসুবিধাই অসুবিধাৰ সন্মুখীন হ'ব লগা হৈছে। তো দোস্ত চাওক এইটোৱে হৈছে সেইটো ৰাস্তা, আৰু এইখন পথাৰ চাওক, এতিয়া কাম হৈছে কি হৈছে গম পাইছে নে, এই ৰাস্তাটো ৰিচেণ্টলি দুইমাহ আগত আমাৰ ইয়াতে হৈ গৈছে। হৈয়ে কি হ'ল, এই ৰাস্তাটো তাৰমানে এইবিলাক যিবিলাক ইয়াতে মাছ আছিল আপোনালোকে চাব পাৰে, ইয়াতে যিবিলাক এইবিলাক মাছ আছিল সেইবিলাকত এয়া মাছ আছিল, সেই মাছবিলাক কি হৈছে তলতে দাবি কিনে মৰি গৈছে, এনেকুৱা হৈ গৈছে। আৰু এই মাটিবিলাক আপোনালোকে কিয় পেলাইছে শুনক, এয়া এটা সময়ত আপোনালোকক কৈ থৈ দিছোঁ, এতিয়াই ৰোধ কৰক। এনে এটা সময়ত এই সেইবিলাক ঘৰ যিবিলাক আছে সেইবিলাক ঘৰত বানপানী উঠিব। আপোনালোকে এটা কথা কৈ দিছোঁ চাওক, এই মাটিখিনি আপোনালোকে পেলাইছে আৰু নেপেলাব, কাৰণ ইয়াতে আমাৰ বহুত পৰিৱেশ নষ্ট হৈ গৈছে। আপোনালোকে কি ক'ম আৰু, চাই থাকক আপোনালোকে চাওকচোন কিমান ডাঙৰ ৰাস্তা, এয়া কি হৈছে তাৰমানে, এয়া মাজেদি আপোনালোকে এয়া ৰাস্তা বনাই দিছে, আৰু আমাৰ এয়া মানুহবিলাকৰ অলপ সুবিধা হ'লে কি হ'ল, পৰিৱেশটো আপোনালোকে চাওক না কিমান নষ্ট হৈ গৈছে। এয়া চাওক আপোনালোকক কৈছিলোঁ নহয় আমাৰ পৰিৱেশ এ ধ্বংস হোৱাৰ চিহ্নত, এ চাওক বানপানী উঠিছেই, অলপ দেৰি ৰখক, আমাৰ এই মাটিখিনি আমাৰ শেষ কৰি পেলাইছে। আৰু এটা কথা কওঁ শুনক, আৰু এৰে পানীটো এইফালে আহিব নোৱাৰে, সেইকাৰণে আমাৰ বহুত অসুবিধাৰ সৃষ্টি হ'ব, যেতিয়া আমাৰ বৰ্ষাকালৰ সৃষ্টি হ'ব তেতিয়া এই কাষৰ যিবিলাক মানুহ আছে আপোনালোকে চাব পাৰে, এই কাষৰ মানুহবিলাকৰ কি হ'ব, এই থাকিবলৈ ঠাই নোহোৱাব, তেওঁলোকক জানিব লাগে কি এইবিলাক ৰোধ কৰিব লাগে। তো এয়া চাওক এইটো শেষ কৰি পেলাইছে, এইখন পাহাৰ আমাৰ শেষ কৰি পেলাইছে। আপোনালোকে চাওক এয়া যে আপোনালোকক দেখুৱাই আছোঁ, আমাৰ আৰু অলপ আগলৈ যাব নোৱাৰাৰ কাৰণে ইয়াত কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে, অলপ ইংলিছটো বেলেগ হয় মোৰ, মাফ কৰিব। এই সেয়াই চাওক আপোনালোকে গোটাই গৰাখহনীয়াৰ অৱস্থাৰ সৃষ্টি কৰিছে, আপোনালোকক কি ক'ম আৰু, চাওক গোটেই পাহাৰখন নষ্ট কৰি পেলাইছে, আৰু কি ক'ম আপোনাৰ চাই থাকক। এইটোৱে হৈছে সেইটো ৰাস্তা, যিটো ৰাস্তা আমাৰ চাংচাৰি এমছলৈ যাব। আপোনালোকক এমছৰ ভিডিঅ' লাগে যদি আপোনালোকে মোৰ চেনেলটো এবাৰ চাব আৰু ছাবস্ক্ৰাইব কৰিব। আৰু এই ৰাস্তাটোৰ কাৰণ বনোৱা কাৰণটো হৈছে যিসকল ইয়াত মানুহ আছে তেওঁলোকে অতি সোনকালে মেডিকেল এফৰ্ড কৰিব নোৱাৰে। তো মই এমছত ভিডিঅ' বনাই আছোঁ, আপোনালোকে সেইটো ভিডিঅ'ত মই সকলো ডিটেইলছখিনি দিম, তো আপোনালোকে ভিডিঅ'টো চাই থাকক। তো এইটো ভিডিঅ' কোনেও যাতে বেয়াকৈ নলয় সেইটোৱে মোৰ আশা থাকিল, কাৰণ মই জাষ্ট এটা মেছেজ দিব আহিছিলোঁ, কাৰণ আমাৰ এইটো যিটো বছৰ চলি আছে তাৰ অহা বছৰ আমি আমাৰ পৰিৱেশ দেখা নাপাব পাৰোঁ, কাৰণ ইয়াতে যিটো কাম চলি আছে আপোনালোকে সোনকালে কৈছোঁ আপোনালোকে ৰোধ কৰক আৰু আমাৰ পৰিৱেশটো আপোনালোকে বচাই ৰাখক, প্লিজ প্লিজ কৈছোঁ, কাৰণ
ইয়াতে জিবিলাক মানুহ আছে কাখত পথৰৰ কাখত কাৰণ হেই বিলাক লৈ এটা দুখৰ পৰিস্থিতি সৃষ্টি হ'ব কাৰণ যেতুকে এই যেতিয়া এইখন পথৰত পানপানী সৃষ্টি হ'ব তেতিয়া কোনো শান্তিকে থাকিব নোৱাৰিব কাৰণ সকলো ফালে হাহাকাৰ হৈ যাব তো আপোনালোকে সিরিয়াসলি যেন নলৱা কথাখিনি আৰু মোৰ কথাখিনি যেন বেয়া নাপায় আপোনালোকে এটাই কৈছো আপোনালোকে এইটো ৰুট কৰক প্লিজ প্লিজ তো দোস্ত যদি ভিডিওটো ভাল লাগে ভিডিও কৰিব লাইক শেয়ার সাবস্ক্রাইব আৰু তলত থকা বেল নোটিফিকেশনটো অল কৰি দিব যাতে মোৰ এই নোটিফিকেশন আপোনালোকে পাই থাকে আপোনালোকৰ মনৰ ভাৱনাৰে আপোনালোকে ক'ব এইটো ভিডিও মোৰ কেনেকুৱা লাগিল আৰু আপোনালোকে প্লিজ সাপোর্ট কৰক যাতে মই এনেকৈ আগবাঢ়ি যাব পাৰোঁ আৰু এনেকৈ ভিডিঅ' আপোনালোকলৈ দি থাকিব পাৰোঁ তেতিয়ালৈকে বাই টিল দেন টাটা লগ পাম আৰু এনেকুৱা এটা ভিডিঅ'ত তেতিয়ালৈকে বাই লাভ ইউ অল